সাদৰ সম্ভাষণ। আমাৰ চেনেলটো ছাবস্ক্রাইব কৰক আৰু এইটো দবাই দিয়ক। বৈৰান দিলি মনটো ভাল লাগি যায় মোৰ, তুলাৰ দৰে পাতলা পাতলা লাগি যায়। চিটকি চিটকি আহা পানীৰ খেলা দেখিলি ভাজা পাপৰৰ নিচিনা মচমইচা হৈ পৰে ভিতাৰ খান। এনাই সাংঘাতিক ৰোমান্টিক মানুহ মই, জীৱন হাঁহি যন্ত্ৰণাৰ প্ৰেমত মোক ঠেকচা খায়ো মজা পাওঁ। কেমান যি চাল বাকাল গেল গাৰ আত্মাৰ নতুন পুৰাণ ডাগমাখা, ফাইনেল খেলাৰ আকৌ আকোটা কাপ আৰু মেডেল। কলা হওক কলাহে ঢাইলছি আজি, মাৰ্বল হান পানীত টোপ মাখা, যাইপে যাইপে নামছি নাও মানো সুখনা জাগা নাথকিব আজি, মৰামত কেমান যি শান্তা শান্তি হ'ব, কম্ভাই বকা হ'ব আৰু কাবাৰ ছটা ল'ব পিছাল, মৰাম মৰাম গন্ধাব মাটি, উফ কি যি ভাল লাগিব। আয়া চাতাৰ কাইণ্ডাই দি আহা বাউচিতাই, এই আপেংটা বুকখানক হিৰিমকে খুন্দে থৈ গেলে, বগ্ৰীহাটীৰ চন্দনাৰ মুখখান চকুৰ আগেদি দাউৰি জহান পালো, সেই কোনটাৰে ভাল পাওঁ বৈৰা। আই ধা ধা বুকৰ পথছতো বৰ থৌগা খেতি কৰে, নেউল ডাল শৈলাৰ তাতো চকু বৰেৰ পুৱাৰ পাৰাই হেনে পেটৰ ব্যাপাৰত ব্যস্ত। গাজনী আহক আজি নেউল ডাল হৈলা মৰক, অৱশ্যে এটা কথাই চন্দনা, প্ৰেমৰ গছমোৰা শত্ৰুমাখা নাথকিলি প্ৰেম কৰা সুখ ক'ত পালো হয়ে হয়নে। কালি গৈধলা তোক মই হোৱাটছএপত মেছেজ কৰিম, মই ভাল পাওঁ ফুটফুইটা ৰঙা ড্ৰেছযোৰা পিন্ধি তই কইনাৰ দৰে সাজি থাকিবি, আপেনটা বুকখানক মইনা মানুহৰ বুঘান কৰি তোৰ কপাল ৰঙা কৰি একেবাৰে লৈ আহিম, বাটত যদি দীঘাল ঠেঙাই পায় আমি দুয়ো একেলগে জিকিম দে, কাৰণ বৈধান দিলি মনটো ভাল লাগি যায় মোৰ।